হেল্ল' মাইডিয়াৰ ষ্টুডেণ্টছ তোমালোক সকলোকে মোৰ ইউটিউব চেনেল নুৰল আলম নাজলৈ স্বাগতম জনাইছোঁ আজি আমি এই ভিডিঅ'টিৰ জৰিয়তে দশম শ্ৰেণীৰ ইংৰাজীৰ মূল পাঠ্যপুথি ফাৰ্ষ্ট ফ্লাইটৰ এটি পাঠ কোৰ আলোচনাৰ বাবে লোৱা হৈছে কোৰ গল্পটিৰ লেখক লোকেশ আবৰল কোৰ এই পাঠটিৰ জৰিয়তে লেখকে এই পাঠটিৰ যি প্ৰাকৃতিক সৌন্দৰ্য আৰু সেই ঠাইৰ মানুহ জলবায়ু কোৰ কিহৰ বা বিখ্যাত ইয়াৰন আন দৰ্শনাৰ্থীসকলে বা যিসকলে ভ্ৰমণ কৰি ভাল পায় তেওঁলোক কত নামৰ ঠাই ভ্ৰমণ কৰিলে আন কি কি চাব পাৰিব সেই বিষয়ে এক সুন্দৰ বিৱৰণ দাঙি ধৰিছে আৰু সেই বিৱৰণখিনিৰ অসমীয়া সহজ বিৱৰণ মই ইয়াত এই ভিডিঅ'টিৰ জৰিয়তে দিব ওলাইছো মৰমৰ ছাত্ৰ ছাত্ৰীসকল ফাৰ্ষ্ট ফ্লাইটৰ বহুখিনি কবিতা আৰু গল্পৰ অসমীয়া অনুবাদ বা প্ৰশ্ন উত্তৰৰ ভিডিঅ' ইতিমধ্যে মোৰ ইউটিউব চেনেলত আপলোড কৰা হৈছে আৰু সেই ভিডিঅ'সমূহৰ লিংক এই ভিডিঅ' ডেছক্ৰিপশ্যনত দিয়া আছে তোমালোকে চাবাচোন নিশ্চয়কৈ সেই ভিডিঅ'সমূহে তোমালোকক হাইস্কুল শিক্ষান্ত পৰীক্ষাত ভাল নম্বৰ পোৱাত সহায় কৰিব মোৰ আমাৰ ছাত্ৰ ছাত্ৰীসকল যদিহে তোমালোকৰ কোনোবাই এতিয়ালৈকে মোৰ চেনেলটোৱে ছাবস্ক্ৰাইব কৰা নাই তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু কাষত থকা বেল আইকনটো টিপি দিলে পৰৱৰ্তী সময়ত মই যিমান সংখ্যক ভিডিঅ' আপলোড কৰিম সেই বিষয়ে তোমালোকে নটিফিকেশ্যন পাবা তেন্তে পলম নকৰি আৰম্ভ কৰা যাওক আজি আমাৰ এই পাঠৰ অসমীয়া বিৱৰণ কুৰ্গ ইজ দ্য স্মলেষ্ট ডিষ্ট্ৰিক্ট অফ কৰ্ণাটকা ষ্টেট ইট লাইজ বিটুইন মাইছৰ এণ্ড দ্য কষ্টেল টাউন অফ মাংগালুৰ মাটিকেৰি ইজ দ্য ডিষ্ট্ৰিক্ট হেডকুৱাৰ্টাৰ কুৰ্গ হৈছে কৰ্ণাটক ৰাজ্যৰ আটাইতকৈ ক্ষুদ্ৰতম জিলা এই ঠাইডোখৰ মাইচুৰ আৰু উপকূলীয় নগৰ মাংগালোৰ এই দুখন ঠাইৰ মাজত অৱস্থিত আৰু এই জিলাৰ সদৰ ঠাই হৈছে মাদিকেৰী কুৰ্ক ইজ নেচাৰেলী চ' বিউটিফুল কুৰ্ক ঠাইডোখৰ প্ৰাকৃতিকভাৱে বৰ মনোৰম আৰু সেয়ে পৰ্যটকসকল এই ঠাইলৈ ঢাপলি মেলে দ্য অৰ্থৰ কৈছে যে এই ঠাইডোখৰ যেন স্বৰ্গৰ যেন এটি অংশ আহে এটি টুকুৰা আহে আৰু এই টুকুৰাটিৰ বতাহে ভগৱানৰ যি সাম্ৰাজ্য তাৰ পৰা উৰুৱাই আনি ইয়াতে সংস্থাপিত কৰিছে লেখকে এই ঠাইডোখৰৰ বিষয়ে ক'ব বিচাৰিছে যে কুকনামৰ ঠাইডোখৰ পাহাৰত অৱস্থিত আৰু এই ঠাইডোখৰত কি পোৱা যায় এই ঠাইডোখৰ বসবাস কৰা মানুহবিলাক কি হয় সমৰ কেলাৰ লগে লগে মাৰ্চিয়েল মেন ইয়াৰ মহিলাসকল বহুত ধুনীয়া আৰু ইয়াত বিভিন্ন ধৰণৰ জীৱ জন্তু দেখিবলৈ পোৱা যায় দা আদাৰ নেম অফ কুৰ্ক ইজ কোদাগু কুৰ্গৰ আন এটি নাম হৈছে কোদাগু কুৰ্ক ইজ হোম টু এভাৰগ্ৰীণ এইট ফৰেষ্ট স্পাইচেছ এণ্ড কফি প্লেনেশ্যন কুৰ্গ

নামৰ জিলাখনৰ আৱৰিডোখৰ জলবায়ু বা বতৰ কেনেকুৱা দেৰ ইজ হেভি ৰেইন কুড ডিউৰিং দা মানচুন পেৰিয়া বৰ্ষাকালত এই ঠাইত বৰষুণ বহুত বেছি পৰিমাণে হয় চ' ভিজিটাৰ্ছ ডন্ট কাম টু দিছ প্লেচ ডিউৰিং দিছ টাইম সেইবাবে সাধাৰণতে বৰ্ষাকালত পৰ্যটকৰ আগমন কম হয় ছেপ্টেম্বৰ মাহৰ পৰা মাৰ্চ মাহলৈকে ইয়াৰ জৰিয়তে লেখক এইখিনি কব বিচাৰিছে যদি কোনোবাই এই ঠাইডোখৰ কুক নামৰ ঠাইৰ যি প্ৰাকৃতিক সৌন্দৰ্য সেয়া উপভোগ কৰিব বিচাৰে তেন্তে সেই পৰ্যটকসকলে ছেপ্তেম্বৰ মাহৰ পৰা মাৰ্চ মাহৰ ভিতৰতে কুৰ্গলৈ যোৱাটো ভাল কিয়নো বৰ্ষাকালত ইয়াত প্ৰচুৰ পৰিমান বৰষুণ হয় আৰু ইয়াত পৰ্যটকৰ আগমন কমি যায় কুৰ্গিভ ফ্ৰেগ্ৰেন্স অফ ফ্ৰেছ কফি আৰু কুৰ্গৰ যি বতাহ তাত সতেজ কফিৰ গোন্ধ পোৱা যায় কুৰ্গী বিপুল কুৰ্গী মানুহৰ বিষয়ে তেওঁলোকৰ প্ৰকৃতি কি সেই সম্পৰ্কে কিছু কথা খঙাল বা তেওঁলোক বহুত এক্টিভ সেই কথাটো বুজোৱা হৈছে দে আৰ টু ষ্টৰিজ এবাউট দেৰিজিন এই কুৰ্গৰ মানুহবিলাক কোন ঠাইৰ হয় সেই সম্পৰ্কে দুটি কাহানী বা দুটি মানুহবিলাক গ্ৰীক মূলৰ নতুবা আৰব দেশৰ বা আৰবীয় মূলৰ হব পাৰে এতিয়া এই কুৰ্গৰ মানুহবিলাক যে গ্ৰীক মূলৰ হব পাৰে তাৰ বিষয়ে

এই আলেকজেণ্ডাৰ এই সৈন্য সকলে স্থানীয় মানুহবিলাকৰ মাজত বিবাহ সম্পন্ন কৰিছিল এণ্ড দিয়াৰ কালচাৰ ইজ ভিজিবল ইন দিয়াৰ মাৰ্চেণ্ট ট্ৰেডিচন এই লোকসকলৰ যি সমৰকলাৰ পৰম্পৰা মেৰিজ বিবাহ আৰু এণ্ড ৰিলিজিয়াছ ৰাইট বা ধৰ্মীয় যি ৰীতি নীতি আছে হুইচ আৰ ডিফাৰেণ্ট ফ্ৰম দ্য হিন্দু মেইন ষ্ট্ৰীম এই যিসকল আলেকজেণ্ডাৰৰ সৈন্যই দক্ষিণত উপকূলেৰে গৈ দক্ষিণ ফালে যেতিয়া গৈ তাৰ পৰা উভতি আহিব নোৱাৰিলে এই মানুহবিলাকৰ যি সমৰকলাৰ পৰম্পৰা বা বিবাহ বা ধৰ্মীয় যি পৰম্পৰা আছে এই ৰীতি নীতিসমূহ প্ৰচলিত হিন্দু মূলসূতিৰ সমাজৰ ৰীতি নীতিতকৈ পৃথক গতিকে এই কথাৰ ওপৰত ভিত্তি কৰিয়ে কোৱা হয় যে হয়তো এই কুৰ্গী মানুহবিলাক আলেকজে কি হ'ব পাৰে গ্ৰীক মূলক হ'ব পাৰে যিহেতু এই মানুহবিলাক কি হয় যুদ্ধৰ সম্পৰ্কীয় যি সমৰকলা আছে তাৰ লগত তেওঁলোক বৰ বেছি জড়িত দ্বিতীয় কাহিনী মতে দা ছেকেণ্ড ষ্টৰি অভৰ দ্য অ কুৰ্গী পিপুল দ্বিতীয় কাহিনী মতে যে কুৰ্গৰ মানুহবিলাক হয়তো আৰোগমূলৰ হ'ব পাৰে তাৰ প্ৰমাণ হিচাপে লেখকে ইয়াত যি বৰ্ণনা দাঙি ধৰিছে তাকে আমি জানি লওঁ দ্য কুৰ্গী পিপুল ৱেৰ লং ব্লেক হুড উইথ এন এম্বইডাৰ্ড ৱেষ্ট বেন কুৰ্গী মানুহবিলাকে এক ধৰণৰ পোছাক পিন্ধে দীঘল কলাকোট আৰু তেওঁলোকে কি কৰে যে এমব্ৰইডাৰী কৰা বেল্ট পিন্ধে আৰু এই কুৰ্গী মানুহবিলাকে পিন্ধা এই সাজক কুপিয়া বুলি জনা যায় ইটা চিমিলাৰিটি উইথ ডেট অফ কুপিয়া অন বাইণ্ড কুৰ্ছ এই পোচাকযোৰ এই যি কুৰ্গী মানুহবিলাকে যি কুপিয়া সাজ পিন্ধে এই সাজ পোচাক জোৰৰ সৈতে আৰব বা কুৰ্দি সাজৰ বিচৰা হৈছে যে কুৰ্গী মানুহবিলাক হয়তো মূলৰো হ'ব পাৰে কুৰ্গৰ মানুহবিলাকৰ যি বিশেষত্ব স্পেচিয়েলিটি অব্য কুৰ্গী পিপল কুৰ্গী হোমছ আৰ ফেমাছ ফৰ ট্ৰেডিচন কুৰ্গীৰ মানুহ কুৰ্গীৰ যিবিলাক মানুহ আছে কুৰ্গীৰ ঘৰবিলাক বা কুৰ্গীৰ মানুহবিলাকৰ মাজত এটা বিশেষ পৰম্পৰা আছে সেইটো হৈছে তেওঁলোক বৰষুণ অতিথি পৰাৰ তেওঁলোকে অতিথিক বৰকৈ আদৰ সাদৰ কৰে আমি ইতিমধ্যে সকলোৱে জানো যে আমাৰ ভাৰতীয় সভ্যতাৰ ভাৰতীয় যি পৰম্পৰা সেইমতে অতিথি দেৱ ভৱ অতিথিক আমি ভগৱান সত্ৰিক জ্ঞান কৰো ঠিক তেনেকেই কুৰ্গৰ মানুহবিলাকেও তেওঁলোকে মানে অতিথিক বৰকৈ আপ্যায়ন কৰে বা তেওঁলোকে আনৰ লগত বৰ্ণনা কৰি ভাল পায় কুৰ্গী ৰেজিমেণ্ট ইজ মষ্ট ডেকোৰেটেড ৰেজিমেণ্ট ইন ইণ্ডিয়া ভাৰতত যিমান বিলাক আৰ্মিৰ দল আছে তাতকৈ তাৰে ভিতৰত আটাইতকৈ বেছি

যে তেওঁলোকেই ভাৰতৰ একমাত্ৰ ব্যক্তি যিসকলে যিকোনো মাৰাণাস্ত্ৰ বিনা অনুজ্ঞাপত্ৰ বা লাইচেন্স নোহোৱাকে তেওঁলোকে লগত ৰাখিব পাৰে এই কথা দ্বাৰা ইয়াত এইখিনিয়ে স্পষ্ট যে কুৰ্গী মানুহ বা কুৰগড় মানুহবিলাকৰ বাদে অন্য যিকোনো ঠাইৰ ব্যক্তিয়ে যদি কোনো ধৰণৰ ফায়াৰ আৰ্ম যিকোনো মৰণাস্ত্ৰ লগত ৰাখিব বিচাৰে তাৰ বাবে তেওঁলোকে লাইচেঞ্চ বা অনুজ্ঞাপত্ৰ ৰখাটো বাধ্যতামূলক দ্য প্ৰমিনেণ্ট ৰিভাৰ অফ কুট ইজ কাবেৰী কুৰগড় আটাইতকৈ প্ৰখ্যাত বা আটাইতকৈ মূল নদীটো হৈছে কাবেৰী নদী ইট অপটেইন ইটছ ৱাটাৰ ফ্ৰম দা হিলছ এণ্ড ফৰেষ্ট অফ কুৰ কুৰ্গৰ যি বনাঞ্চল বা পাহাৰ আছে তাৰ পৰাই এই নদীয়ে পানী লাভ কৰে বা পানী পায় ইটছ ৱাটাৰ ইজ ফ্ৰেছ এণ্ড ক্লিয়াৰ ইয়াৰ পানী পৰিষ্কাৰীজ ফ্ৰেছ ওৱা ফিচ ইজ এভেইলেবল ইন দ্য ফ্ৰেছ ৱাটাৰ অফ কাবেৰী কাবেৰী নৈৰ যি পৰিষ্কাৰ জলৰাশিত মহাশিৰ নামৰ বিৰাট আকাৰৰ বা ডাঙৰ আকাৰৰ মাছ ইয়াতে প্ৰচুৰ পৰিমাণে পোৱা যায় আৰু লেংগুৰবিলাকে তেওঁলোকে আধা খোৱা ফল মূলসমূহ দুষ্টমেৰে পানীত দলিয়াই দিয়ে আৰু পানীত যি পেলাই দিয়াৰ ফলত যি শব্দ হয় বা যি সৰু তৰংগবিলাকৰ সৃষ্টি হয় সেইবিলাক চাই আনন্দ উপভোগ কৰে ইভেন দাষ্টিং কেন ক্লাইম্বিং এণ্ড মাউণ্টেইন বাইকিং লেখকে ইয়াত ক'ব বিচাৰিছে যে কুৰকৰ প্ৰাকৃতিক সৌন্দৰ্য ইমানেই মনোমুগ্ধ যে একেবাৰে এলেহুৱা ব্যক্তিজনে ইয়াত আহি যিটো অতি উচ্চতাসম্পন্ন যিবিলাক দুঃসাহসিক ক্ৰিয়া আছে সেইবিলাকত অংশগ্ৰহণ কৰে বা সেইবিলাকক অংশগ্ৰহণ কৰাৰ সুযোগ লয় যিবিলাক সাধাৰণ যেনেকে ৰাফ্টিং কেনয়িং ৰেপেলিং ৰক ক্লাইম্বিং বা মাউণ্টেইন বাইকিং এই দুঃসাহসিক ক্ৰীড়াসমূহত একেবাৰে যিকোনো ব্যক্তিয়ে অংশগ্ৰহণ কৰি তেওঁলোকে আনন্দ লয় লেখক এইখিনিৰ দ্বাৰা ইয়াকে ক'ব বিচাৰিছে যদি যিকোনো পৰ্যটকসকল যিহেতু বৰ সুন্দৰ সুযোগ আছে কেন চি আইড ভেৰাই অৱ বাৰ্ড বিজ এণ্ড বাটাৰফ্লাইজ ইন কুৰ্ক কুৰ্ক যেতিয়া ভ্ৰমণ কৰিব পৰ্যটকসকলে ইয়াত বিভিন্ন প্ৰকাৰৰ চৰাই মৌ মাখি আৰু পখিলা দেখিবলৈ পাব এণ্ড দেন চি এনিমেলোচ মালাবোৰ পৰ্যটকসকলে ইয়াত বিভিন্ন ধৰণৰ জীৱ জন্তুৰ ভিতৰত মাকাকোচ মালাবল স্কুইৰেল লাংগোৰ চিলেণ্ডাৰ লৰিজ আৰু হাতী এনেকুৱা ধৰণৰ বিভিন্ন প্ৰকাৰৰ মনৰীয়া জীৱ জন্তু দেখাৰ দেখিব সুযোগ পাব ফ্ৰম দ্য টপ অফ দ্য ব্ৰহ্মগিৰি হিলছ বন কেন এনজয় দ্য পেনিক ভিউ অফ কুৰ্ক কুৰ্গৰ যি মনোমোহা দৃশ্য সেয়া সম্পূৰ্ণৰূপ উপভোগ কৰিবৰ কাৰণে কোনোবাই যদি ব্ৰহ্মগিৰি যি পাহাৰ আছে কুৰ্কৰ সীমাৰ ভিতৰত তাত যদি তাৰ ওপৰলৈ যদি কোনোবাই আৰোহণ কৰে তেন্তে কুৰ্কৰ যি প্ৰাকৃতিক মনোৰম দৃশ্য সেয়া সুন্দৰভাৱে উপভোগ কৰিব পাৰিব বন কেন ৰিচ দাম আইলেণ্ড ৱাকিং এক্ৰছ দ্য ৰোপ ৰেজ কুৰ্গত এটি নিঃম দ্বীপ আছে আৰু যদি কোনোবা পৰ্যটকে সেই ঠাইলৈ যাব বিচাৰে তেন্তে তাত যোৱাৰ কাৰণে আৰু এই নিঃম যিটো দ্বীপ আছে ই চৌষষ্ঠি একৰ মাটিকালি ই আগৰি আছে এক নিয়াৰ বাই বাইলাকোপে ইট হেজ ইণ্ডিয়াছ লাৰ্জেষ্ট টাইপেট আঞ্চল মে তিব্বতীয়ে বৌদ্ধ ধৰ্মৰ যি সন্য়াসী আছে সেই মং বিলাক মং বিলাক আহ ভাৰতৰ আটাইতকৈ যদি বেছি সংখ্যক তিব্বতীয় বৌদ্ধ ধৰ্মৰ সেই সন্য়াসী বিলাক যদি আমি ক'ৰবাত দেখা পাওঁ তেন্তে সেয়া হৈছে পূৰ্বৰ বাইলাকূপে নামৰ ঠাই গতিকে লেখক লোকেশ অব্ৰলে বিভিন্ন ধৰণৰ ঠাইডোখৰৰ প্ৰকৃতি তাৰ জলবায়ু তাত কি কি ধৰণৰ মানুহৰ মানুহৰ প্ৰকৃতি কি তাৰ জলবায়ু কি তাত পানীৰ উৎস কি তাৰ কেনেকুৱা নদী কোনবিলাক দুঃসাহসী ক্ৰীড়াৰ তাত সুযোগ সুবিধা আছে বা বিভিন্ন ধৰণৰ কি কি জীৱ জন্তু তাত আমি দেখিবলৈ পাওঁ বা তাত আমি দৰ্শনাৰ্থীসকলৰ বাবে বা পৰ্যটকৰ বাবে কি কি পৰ্যটকস্থলী আছে তাৰ এক সুন্দৰ বিৱৰণ এই কোৰ্ড নামৰ পাৰ্টীৰ জৰিয়তে দিছে গতিকে এইখিনি আমাৰ কোৰ্ট নামৰ পাৰ্টি আছিল মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকে ভিডিঅ'টি সম্পূৰ্ণভাৱে চোৱাৰ বাবে তোমালোকলৈ অশেষ ধন্যবাদ